নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ। ফুল ইনফৰ্মেশ্যনটো চাবৰ কাৰণে ভিজিট কৰিব লাগিব আপোনালোকে ডিছক্ৰিপশ্যনটো, তাৰ লিংক দিছোঁ। লিংকটোত আহিলে আপোনালোকে ডাইৰেক্ট যিটো নতুন ৰিক্ৰুইটমেণ্ট আছে সেইটো পাই যাব। আৰু এইটো আহিছে আপোনালোকৰ অসম চৰকাৰৰ অধীনৰ হয়, ছ'চিয়েল ৱেলফেয়াৰ তথা সমাজ কল্যাণ বিভাগৰ পৰা আহিছে পোষ্টটো। ইয়াতে ইনষ্ট্ৰাক্টৰ, মেনেজাৰ, টিচাৰ, নাৰ্ছ, ষ্ট'ৰকিপাৰ তো ইত্যাদি আপোনালোকৰ টোটেল 24টা পোষ্ট খালী হৈছে আৰু অনলাইন যোগেদি আবেদন কৰিব লাগিব। আৰু এইটো হৈছে আপোনালোকে গম পালে নিশ্চয় ডাইৰেক্টৰ অফ ছ'চিয়েল ৱেলফেয়াৰ। প্ৰথম বস্তু হৈছে ইনষ্ট্ৰাক্টৰ টোটেল পোষ্ট আছে 5টা, কাষ্ট অনুযায়ী ইয়াত ভাগ কৰি দিয়া আছে, চাই ল'ব পাৰিব। ইনষ্ট্ৰাক্টৰ যিটো আছে এইটো অনলি ছোৱালী আবেদন কৰিব পাৰিব, হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব, লগতে ডিপ্ল'মা লাগিব কাটিং নাইবা টেইলৰিং, যিটো আইডিয়াত পঢ়িবলৈ পায়। তাৰপিছত যিটো আপোনালোকৰ পোষ্ট হৈছে ইয়াত যিটো আপোনালোকে দেখা পাইছে ইনষ্ট্ৰাক্টৰ, তো ইয়াতে এ বি চি ডি এনেদৰে ভাগ কৰি দিছে, ডিলৈকে আছে। আৰু 2 নম্বৰ অৰ্থাৎ বিটো দিছে ইনষ্ট্ৰাক্টৰ ক্ৰাফ্ট, তো ইয়াতে এইটো ফিজিকেল হেণ্ডিকেপ পাৰ্চনৰ কাৰণে ৰাখিছে হায়াৰ ছেকেণ্ডেৰী, লগতে যিটো কাৰ্পেণ্টেৰী বুলি আছে আই ডিয়াত পঢ়া সেইটো চাৰ্টিফিকেট লাগিব। 3 নম্বৰটো হৈছে ক্ৰাফ্ট ইনষ্ট্ৰাক্টৰ, ইয়াত ফেমিলিয়ে এপ্লাই কৰিব পাৰিব, ছোৱালীয়ে দুটা পোষ্ট আছে, হায়াৰ ছেকেণ্ডেৰী লগতে কাৰ্পেণ্টেৰী চাৰ্টিফিকেট লাগিব আই ডিয়াত পঢ়া। ইয়াতো এইটো হৈছে কাটিং আৰু টেইলৰিঙৰ হয়, ইয়াতো ছোৱালীয়ে আবেদন কৰিব পাৰিব যোনসকলে হায়াৰ ছেকেণ্ডেৰী পিছত কাটিং আৰু টেইলৰিং পঢ়ি থৈছে। তো হায়াৰ ছেকেণ্ডেৰী মিনিমাম হ'ব লাগিব, বহুতে মেট্ৰিক পাছ কৰি পঢ়ে তেতিয়াহ'লে নহ'ব। আৰু ইয়াত দৰমহা দিব 14,000 টকাৰ পৰা 60,000 টকা, গ্ৰেড পে থাকিব 6,200 টকা। 2 নম্বৰটো হৈছে বিভাগ ইনষ্ট্ৰাক্টৰ অফ মিউজিক, তো টোটেল পোষ্ট এটা আছে আনি যাবৰ কাৰণে। হায়াৰ ছেকেণ্ডেৰীৰ পিছত আপোনালোকৰ যিখন ভকেল কোৰ্ছ পঢ়ে মিউজিকৰ তেওঁলোকে এইখন পঢ়িব পাৰিব, যোনসকলে পঢ়ি পিনি কমপ্লিট কৰিছে তেওঁলোকে ইয়াত আবেদন কৰিব পাৰিব। দৰমহা 14,000 টকাৰ পৰা 60,000 হৈছে। 3 নম্বৰটো হৈছে মেনেজাৰ পদ, টোটেল পোষ্ট আছে 3টা, আনি যাবৰ কাৰণে ৰাখিছে। প্ৰথম মেনেজাৰ পদটো আছে কাটিং আৰু টেইলৰিং ছেক্টৰ, অৰ্থাৎ আপোনালোকে ছোৱালী আবেদন কৰিব পাৰিব, ডিগ্ৰী কমপ্লিট কৰাৰ পিছত কাটিং আৰু টেইলৰিং চাৰ্টিফিকেট লাগিব। 2 নম্বৰটো হৈছে মেনেজাৰ ফেঞ্চি বেগ মেকিং ছেকশ্যন, তো এইটো হৈছে আপোনালোকৰ মেকিং বেগ মেকিং ছেকশ্যনৰ হয়, ছোৱালী আবেদন কৰিব পাৰিব যোনসকলে ডিগ্ৰী পাছ কৰি আৰ্ট এণ্ড ক্ৰাফ্টত পঢ়ি পিনি ডিপ্ল'মা লৈ থৈছে। 3 নম্বৰটো দিছে মেনেজাৰ ডল এণ্ড টয় মেকিং ছেকশ্যন, তেতিয়া আৰ্ট এণ্ড ক্ৰাফ্ট, ইয়াতে আপোনালোকে ছোৱালী ল'ব, ধৰি লওক আপোনালোকে কিছুমান পুতলা চুতলা এনেকুৱা বনোৱা সেইবিলাকৰ অফিচ হয়। আৰু এই পদবিলাকত দৰমহা দিব 14,000 টকাৰ পৰা 60,000 টকা। 4 নম্বৰ বিভাগটো হৈছে ইনষ্ট্ৰাক্টৰ নিটিং, আৰু এইটো হৈছে এম্ব্ৰইডাৰী বিভাগৰ হয়, টোটেল পোষ্ট এটা আছে, এম্ব্ৰইডাৰী যোনসকলে পঢ়িছে বা শেষ হৈছে তেওঁলোকে আবেদন কৰিব পাৰিব হায়াৰ ছেকেণ্ডেৰী পাছ কৰি। 2 নম্বৰটো লিখিছে ৱেভিং, টোটেল পোষ্ট আছে এটা, হায়াৰ ছেকেণ্ডেৰী পাছ কৰাৰ পিছত ৱেভিং ডিপ্ল'মা লাগিব, দৰমহা 14,000 টকাৰ পৰা 60,000 টকা দিব। 5 নম্বৰ বিভাগটো লিখিছে মেট্ৰন কাম ষ্ট'ৰ কিপাৰ, টোটেল পোষ্ট আছে 3টা। আৰু প্ৰথম বিভাগটো ৰাখিছে তেওঁলোকে মেট্ৰন কাম ষ্ট'ৰ কিপাৰটো, এইটো ৰাখিছে আপোনালোকৰ যিটো চিলড্ৰেন ব্ৰেগেন তাৰ কাৰণে ৰাখিছে। টোটেল পোষ্ট 2টা আছে, হায়াৰ ইয়াত আপোনালোকৰ মিনিমাম মেট্ৰিক পাছ কৰিব লাগিব, লগতে এ এছ এম চাৰ্টিফিকেট লাগিব যিটো হয় এইটো, তো নিশ্চয় যদি আপোনালোকে পঢ়িছে এইটো দেখা পাইছে, এইটো ইয়াৰ চাৰ্টিফিকেট লাগিব। আৰু মেট্ৰন কাম ষ্ট'ৰ কিপাৰ ষ্টেট হোম, ইয়াতো আপোনালোকৰ ছোৱালী আবেদন কৰিব পাৰিব আৰু চাৰ্টিফিকেট লাগিব আপোনালোকৰ ষ্ট'ৰ কিপাৰ ষ্টেট হোমৰ। দৰমহা ইয়াতে দিয়া আছে আপোনালোকে চাই ল'ব 14,000 টকা। 6 নম্বৰ বিভাগটো হৈছে মেট্ৰিকুলেট টিচাৰ অফ ভিগেন এ অবজাৰ্ভেশ্যন হোম চিলড্ৰেন হোম, টোটেল পোষ্ট আছে এটা, হায়াৰ ছেকেণ্ডেৰীৰ লগতে আপোনালোকে এই ট্ৰেডটোৰ চাৰ্টিফিকেট লাগিব। গ্ৰেজুৱেট টিচাৰ টোটেল পোষ্ট আছে 5টা, প্ৰথমটো হৈছে আৰ্টছৰ টিচাৰ, টোটেল পোষ্ট আছে 2টা, তাৰ কাৰণে গ্ৰেজুৱেট লাগিব আৰ্টছত। আৰু যদি আপোনালোকৰ বি ডি আছে তেতিয়াহ'লে অগ্ৰাধিকাৰ দিয়া হ'ব, ক'বলৈ গ'লে আপোনালোকে বি ডি থাকিলে আবেদন কৰিলে বেছি ভাল হ'ব। 2 নম্বৰটো ৰাখিছে গ্ৰেজুৱেট টিচাৰ ছায়েন্সৰ, টোটেল পোষ্ট আছে এটা, গ্ৰেজুৱেট ডিগ্ৰী লাগিব ছায়েন্সত পাছ কৰা। আৰু ইয়াতে উল্লেখ কৰিছে যদিহে আপোনালোকৰ বি ডি আছে তেতিয়াহ'লে বেছি ভাল হ'ব। গ্ৰেজুৱেট টিচাৰ আৰ্টছৰ টোটেল পোষ্ট আছে এটা, গ্ৰেজুৱেট ডিগ্ৰী কৰিব লাগিব আৰ্টছত, লগতে ইয়াতে অগ্ৰাধিকাৰ দিব যদি বি ডি আছে। 2 নম্বৰটো উল্লেখ কৰিছে গ্ৰেজুৱেট টিচাৰ ছায়েন্সৰ টোটেল পোষ্ট আছে এটা, গ্ৰেজুৱেট ডিগ্ৰী লাগিব ছায়েন্সত, যদি বি ডি আছে তেতিয়াহ'লে অগ্ৰাধিকাৰ পাব। 8 নম্বৰটো হৈছে টিচাৰ, টোটেল পোষ্ট আছে এটা, হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব, ডিপ্ল'মা থাকিব লাগিব, স্পেচিয়েল এডুকেশ্যন, লগতে ছেকেণ্ডেৰী লেভেল টিচাৰ ট্ৰেইনিং কোৰ্চটো থাকিব লাগিব। মেট্ৰিকুলেট টিচাৰ টোটেল পোষ্ট আছে এটা,
আপোনালোকে এইটো থাকিব লাগিব মিনিমাম মেট্ৰিক পাছ, লগতে আপোনালোকে ASM আসামৰ দ্বাৰা আপোনালোকে পাছ কৰিব লাগিব। ডিপ্ল'মা লাগিব স্পেশাল এডুকেশ্যন, ক'বলৈ গ'লে ছেকেণ্ডেৰী লেভেল টিচাৰ ট্ৰেইনিঙৰ কোৰ্চ যদি আপোনালোকে কৰিছে তেতিয়া আবেদন কৰিব পাৰিব, যিটো ক্লাছ ছিক্স লেভেলৰ। এটা দিছে নিটিং এম্ব্ৰইডাৰী টিচাৰ, টোটেল পজিছে এটা মেট্ৰিক পাছ কৰিব লাগিব, লগতে এম্ব্ৰইডাৰী চাৰ্টিফিকেট লাগিব। নাৰ্ছৰ পজ আছে টোটেল এটা আছে মাত্ৰ, ছোৱালীৰ কাৰণে ৰাখিছে। হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব, লগতে ANM পাছ কৰিব লাগিব। তো ANM কোৰ্চটো যদি আপোনালোকৰ কমপ্লিট হৈছে তেতিয়া আবেদন কৰিব পাৰিব। টোটেল পোষ্ট কিন্তু এটাই আছে, অসম চৰকাৰৰ চাকৰি, 14,000 টকাৰ পৰা 60,000 টকা দৰমহা পাব। বয়সটো দিছে 18-38 বছৰ, ৰিলেক্সেশ্যন আছে 5 বছৰ ST SC কেণ্ডিডেটৰ কাৰণে, 3 বছৰ ৰিলেক্সেশ্যন আছে OBC MOBC কেণ্ডিডেটৰ কাৰণে, 10 বছৰ ৰিলেক্সেশ্যন আছে PWD পাৰ্টিৰ কাৰণে। কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে। ছিলেকশ্যন প্ৰচেছ হ'ব প্ৰথম UMR বেছত এটা এক্সাম পাতিব, যদিহে আপোনালোকে সেইটোত পাছ কৰে তেতিয়াহ'লে স্কিল টেষ্ট পাতিব, আৰু যদিহে আপোনালোকে তাতো পাছ কৰে ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব। এপ্লাই অনলাইন যোগেদি কৰিব লাগিব, এইটো হৈছে ৱেবছাইট। অনলাইন এপ্লাই কৰা ষ্টাৰ্ট ডেট হৈছে 25 ছেপ্টেম্বৰ, ইতিমধ্যে আৰম্ভ হৈছে বুলি ক'ব লাগিব। লাষ্ট ডেট হৈছে 15 অক্টোবৰ। অফিচিয়েল যিখন এডভাৰ্টাইজমেণ্ট আহিছে সেইখন এবাৰ ইয়াতে গৈ চাই ল'ব, আপোনালোকে লিংক দি ৰাখিছোঁ। আৰু অনলাইন যদি অনলাইন যোগেদি আপোনালোকে এপ্লাই কৰিব বিচাৰে তেতিয়াহ'লে ক্লিকাৰ্ট গুচি যাব, ক্লিকাৰ্ট গৈ পিনি আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব। এতিয়া লিংক দি ৰখা আছে ক্লিক হেয়াৰ ফৰ দ্য ডিষ্ট্ৰিক্ট, তাতে আপোনালোকে ক্লিক কৰি দিব। আৰু যদি ভিডিঅ'টো আপোনালোকে বুজি পোৱা নাই তেতিয়াহ'লে কমেণ্ট কৰিব পাৰে, আৰু আপোনালোকৰ যোনখিনি বন্ধু বান্ধৱী আছে তেওঁলোকলৈ ভিডিঅ'টো শ্বেয়াৰ কৰিব, লগতে পষ্টটো শ্বেয়াৰ কৰি দিব পাৰিব। ইয়াতে ফেচবুক আৰু হোৱাটছআপ অপশ্যন দেখা পাইছে, ইয়াতে ক্লিক কৰি শ্বেয়াৰ কৰি দিব। তো ইতালৈ ইমানেই, ধন্যবাদ।